আৰম্ভ হল ক্ষমতা ভঙা বতাৰ যুঁজ। গণতন্ত্ৰৰ সৰ্ববৃহৎ উৎসৱৰ প্ৰথমটো ঢৌৱে কপাই গল অসমৰ উজনি, ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লখিমপুৰ, শোণিতপুৰ। এই পাঁচ সংসদীয় সমষ্টিত পুৱাৰে পৰা দেখা গল ভোটাৰৰ প্ৰবল উৎসাহ। হুইলচেয়াৰত বহি ভোট দিবলৈ ওলাই আহিল শতবৰ্ষীয় আইতা, ভোট দিবলৈ ওলাই আহিল নৱপ্ৰজন্মৰ ভোটাৰ। যিহেতু মোৰ এইবাৰ ফাৰ্ষ্ট এম পি ইলেকশ্যনত ভোট দিছোঁ আৰু মানে ভাল লাগিছে ভোট দি পেলাই, যিহেতু আমাক ডেভেলপমেণ্ট লাগে এতিয়া। সেইকাৰণে আমি যেনে চিলেক্ট কৰা প্ৰাৰ্থীজন এম পিজন যাতে আমাৰ, যেনেকৈ মই ৰাতিপুৱা শুই উঠি পেলাই ভোট দিব আহিছোঁ তেওঁৰ কথা ভাবি পেলাই, তেওঁ যাতে আমাৰ কথা ভাবে আৰু আমাৰ ডেভেলপমেণ্টৰ কথা ভাবে আমাৰ এৰিয়াটোৰ। ভোট দিবলৈ ওলাই আহিল দিব্যাংগ, বিশেষভাৱে সক্ষম, সৰ্বকায় সকলো। 2.5 ফুট উচ্চতাৰ এই যুৱকজনেও ভোট কেন্দ্ৰলৈ আহি দৃষ্টি আকৰ্ষণ কৰিলে বিভিন্নজনৰ। কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত ডবকা ভগীৰাম গাঁৱৰ 27 বছৰীয়া দিলৱাৰ হুছেইনে এইদৰে সাব্যস্ত কৰিলে ভোটাধিকাৰ। তেওঁৰ নাম কি? দিলৱাৰ হুছেইন। টোটেল কিমানবাৰ ভোট দিলে? পাঁচবাৰ দিছে না? জাতি ধৰ্ম বৰ্ণক প্ৰাধান্য নিদি এখন সুস্থ গণতন্ত্ৰ, ধৰ্মনিৰপেক্ষ চৰকাৰ গঠনৰ সপোন লৈ ভোট দিবলৈ একেলগে ওলাই আহিল এজন পূজাৰী আৰু মুছলমান সম্প্ৰদায়ৰ লোক। ভোটদান কৰিয়ে ফটোৰ বাবে পোজ দিলে কেমেৰাৰ সন্মুখত। আটাইতকৈ ভাল লাগিছে কেন্দ্ৰটো নতুন, খুব ধুনীয়াকৈ সজাইছে, যিজন মানুহে সজাইছে বা যিসকলে সজাইছে তেখেতৰ লগত ধন্যবাদ জ্ঞাপন কৰিছোঁ। গহপুৰতো বহু যুৱক যুৱতীয়ে প্ৰথমবাৰ ভোটদান কৰিবলৈ ওলাই আহিল। ভোটদানক লৈ তেওঁলোকেও দেখুৱালে প্ৰবল উৎসাহ। মই এবাৰ প্ৰথমবাৰ ভোট দিম, বহুত এক্সাইটেড হৈ আছোঁ আৰু মানে ভালো লাগি আছে নিজৰ প্ৰথমবাৰ ভোট দিবলৈ আহিছোঁ। ময়ো এক্সাইটেড হৈ আছোঁ, কিন্তু ধৰক এতিয়া ভোটদানটো দিওঁ, দি পেলাই আমাৰোতো হেৰি আছে ন, মানে আপোনাৰ শাসন ব্যৱস্থাটোৰ ওপৰত আমাৰো মত আছে, চবেই নিজৰ নিজৰ মতৰ মতে এতিয়া চাওক আৰু নতুন চৰকাৰ কি কি কথা। ৰাজ্যত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ৰাইজে দেখুওৱা উৎসাহে নিশ্চিতভাৱে প্ৰতিপন্ন কৰিলে এক সুস্থ বাতাৱৰণ আৰু পৰম্পৰাৰ। কাজিৰঙা লোকসভা সমষ্টিৰ অধীনৰ মৰঙীৰ ৰাজহচক্ৰ এলেকাৰ এই ভোট কেন্দ্ৰত ভোট দিবলৈ আহি এইদৰে ৰাইজে লগালে লৰা ঢপৰা। শিৱসাগৰ, যোৰহাট, ধেমাজি, ৰঙাপাৰা সকলো ঠাইতে দেখা গ'ল ভোটাৰৰ উৎসাহ। ডিব্ৰুগড়, তিনিচুকীয়াত বৰষুণে সামান্যভাৱে ভোটদানৰ হাৰত প্ৰভাৱ পেলালে যদিও বৰষুণকো নেওচি ৰাইজ ওলাই আহিল নিজৰ পচন্দৰ প্ৰাৰ্থীক নিৰ্বাচিত কৰিবলৈ। ভোটাৰসকল ভোটদানৰ বাবে মাৰ বান্ধি ওলাই অহাটো শুভ লক্ষণ বুলি ভোট দিবলৈ আহি মন্তব্য কৰিলে গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰিদেৱ গোস্বামীয়ে। দেখি ভাল লাগিছে যে সমষ্টি মানে কেন্দ্ৰবিলাকত যথেষ্ট ৰাইজে আহি ভোটাৰসকলে আহি ভোট দিছে, এইটো আমাৰ কাৰণে বৰ শুভ লক্ষণ। আৰু মই এটাই আহ্বান জনাওঁ যে ভোটাৰসকলে নিজৰ এই অধিকাৰটো সাব্যস্ত কৰিব লাগে আৰু তাৰ যোগেদি যাতে যাৰ ভোটাৰসকলৰ যিজনৰ প্ৰতি যিটো আস্থা আছে জয়যুক্ত কৰাৰ ক্ষেত্ৰত, সেইটো নিজৰ সেইটো এটা অধিকাৰ আছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।